নমস্কার বন্ধুসকল, প্রাইডিস আসামৰ অন্য এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। ২০২০-২১ নাট্যবর্ষৰ বাবে অসমৰ আগশাৰী নাট্য দল আবাহন থিয়েটাৰ দুখনকৈ ব্যয়বহুল নাটৰ প্ৰস্তুতি। ২০১৯-২০ নাট্যবর্ষত মঞ্চস্থ হোৱা জনপ্ৰিয় নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ মূলা গাভৰুৰ নাটখনৰ বিপুল সাফল্যৰ হাত ধৰি 2020-21 নাট্যবৰ্ষত আবাহন থিয়েটাৰে মঞ্চস্থ কৰিব অসম বুৰঞ্জীৰ আন এগৰাকী বীৰাংগনাৰ জীৱন কথা। নাম ভূমিকাত প্ৰস্তুতি পৰাশৰৰ অনবদ্য অভিনয়েৰে অভিজিৎ ভট্টাচাৰ্যৰ জয়মতী। টুপ টুপ সকলোৰে টুপ টুপ শুনিতেৰে আজিও তিতি আছে মোৰ সেই জেৰেঙা পথা। হেৰাই যোৱা নাই মই, চৰাই হৈ জেৰেঙাৰ আকাশত উৰিও ফুৰা নাই মই, পদুম হৈও ফুলি থকা নাই মানস সৰোবৰত, ৰজাঘৰৰ অট্টহাস্যত আজিও আজিও কঁপিছে হিয়া, ৰাজবিষয়াৰ গোপন মন্ত্ৰণা শুনি আজিও উতলিছে তেজ, চিঞৰিবলৈ মন গৈছে জীয়াই থাক অসমীয়া, স্বেচ্ছাচাৰিতাৰ ওচৰত আঁঠু নলৈ ক্ষমতাৰ মোহত অন্ধ নহৈ জীয়াই থাকিবলৈ শিক অসমীয়া, এবাৰ এবাৰ কাণ পাতি শুন না মোৰ এই কাতৰ মিনতি, মই মই তহঁতৰ জয়মতী। জয়ানাই জয়ানা। আন এক ব্যয়বহুল আয়োজন 2020-21 নাট্যবৰ্ষত অভিনৱৰূপেৰে নতুন ভংগীমাৰে প্ৰস্তুতি পৰাশৰৰ চমকপ্ৰদ অভিনয়েৰে সমৃদ্ধ জনপ্ৰিয় নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ মধুবালা। মুখ্য অভিনয়ত থাকিব প্ৰস্তুতি পৰাশৰৰ লগতে যোগেশ কাশ্যপ।